নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। তো অসম পুলিচ ৰিকুৱাৰমেণ্ট 2023 বৰ্ষৰ 928টা গ্ৰেড 4 পোষ্টৰ বাবে আপোনালোকে নিজৰ মোবাইলতে কেনেধৰণে এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ আপোনালোকে চাই যাব। তো ডেছক্ৰিপশ্যনৰ ডাইৰেক্ট লিংকটো দি দিম, আপোনালোকে তাতে ক্লিক কৰি ডাইৰেক্ট আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনত পাই যাব। তো মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম। তো স্কিপ নকৰাকৈ সকলোবোৰ চাব। আপোনালোকে যেতিয়াই ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰিব তো এই ধৰণৰ ফেজখনলৈ পাই যাব, বা আপোনালোকে ডাইৰেক্ট ওপৰত দেখা পাইছে ইয়াতে apcap.in/page তাতে আপোনালোকে চাৰ্চ কৰিলে আপোনালোকে পাই যাব, অথবা আসাম পুলিচ এইটো আপোনালোকৰ অফিচিয়েল ৱেবছাইট ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্ট বৰ্ড আসাম, এইটোত আপোনালোকে চাৰ্চ কৰিলেও আপোনালোকে এইখন পেজ ওপেন হ'ব। তো এই ধৰণে আপোনালোকক দিয়া থাকিব কমন এপ্লিকেশ্যন পৰ্টেল। তো ৰেজিষ্টাৰ যদি আপোনালোকে কৰা নাই, প্ৰথমে ৰেজিষ্টাৰসমূহ কৰি ল'ব। যদিহে আগতে আপোনালোকে অসম পুলিচৰ কিবা এপ্লাই কৰিছিলে, তেতিয়া আপোনালোকে ডাইৰেক্ট লগ ইনটোত ক্লিক কৰিলে এপ্লাই কৰিব পাৰিব। আৰু যদিহে এবাৰো কৰা নাই অসম পুলিচৰ, তো ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব, অথবা ৰেজিষ্টাৰ নাওত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ তাতে এড্ৰেছ, নাম আৰু আপোনালোকৰ কি ৰিকুৱাৰমেণ্টছৰ কিছুমান কুৱেশ্যন সুধিব, তাতে আপোনালোকে ফিল কৰিলে আপোনালোকে ৰেজিষ্টাৰ হৈ যাব। তো যিহেতু আমি এগৰাকীক আগতে ৰেজিষ্টাৰ কৰা কেণ্ডিডেটৰ আমি অনলাইন কৰি দিছোঁ। তো ইয়াতে লগ ইন ক্লিক কৰিম। তো এইখন ফেজ অ'পেন হৈছে। তো ইয়াতে দিয়া আছে ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থটো আপোনালোকে দিলে লগ ইন কৰিব পাৰিব। তো ইয়াতে চাব, মই টাইপ কৰিছোঁ। তো এই ধৰণে আপোনালোকে টাইপ কৰি ল'ব আৰু ইয়াতে লগ ইন কৰি দিব। লগ ইন কৰাৰ লগে লগে আপোনালোকৰ এখন নতুন পেজ আপোনালোকৰ অ'পেন হ'ব। সেইখনত আপোনালোকে কি দিয়া আছে চাই ল'ব। প্ৰথমে ইয়াতে আগতে যদি আপোনালোকে এপ্লাই কৰিছে অসম পুলিচৰ, অথবা এইটো পৰ্টেলত আপোনালোকে অনলাইন কৰিছে, তো এই ধৰণে ওলাই যাব। সকলো নাম, ডিটেইলছ, ছিগনেচাৰ সকলোবোৰ ইয়াতে দেখা পাইছে, যেনেধৰণে দেখা পাইছে মোৰ ইয়াত। তো ইয়াতে এডভাৰটাইজমেণ্ট ফৰ ৰিকুৱাৰমেণ্ট ফৰ পোষ্ট অফ গ্ৰেড 4 staff in Assam Police for newly created Assam Commando Battalions under DCCD and CGAG Assam and Fire Emergency Service। ইয়াতে আপোনালোকৰ মোৰ যিহেতু ইয়াতে এইজন কেণ্ডিডেটৰ কোৱালিফিকেশ্যনটো যিহেতু গ্ৰেজুৱেট দিয়া আছে কাৰণে ইয়াতে নট এপ্লিকেবল বুলি আছে। যেতিয়া আপোনালোকে ইয়াতে প্ৰথম ৰেজিষ্টাৰ কৰোঁতে মেট্ৰিক বা ক্লাছ 8ৰ আপোনালোকে ৰেজিষ্টাৰ কৰে, তেতিয়া আপোনালোকৰ ইয়াতে এপ্লিকেবল বা এপ্লাই, ইয়াত যেনেধৰণে গ্ৰীণ কালাৰত আপোনালোকে দেখা পাইছে, গ্ৰীণ কালাৰত দেখাৰ দৰে আপোনালোকে এপ্লাই দেখা পাব। এই ঠাইত এপ্লাই দেখা পাব। তো আপোনালোকে এপ্লাইত ক্লিক কৰিব লাগিব। তো যিহেতু এইজন কেণ্ডিডেটৰ আপোনালোকৰ এক্সাৰচাইজ কনষ্টেবল ইন এক্সাইজ ডিপাৰ্টমেণ্টৰ যিহেতু অনলাইন চলি আছে, তো ইয়াতে এপ্লাই এইজন কেণ্ডিডেটে কৰিব পাৰিব। তো এই পোষ্টৰ বাবে আমি এতিয়া ফৰ্ম ফিল আপ কৰিম। তো ইয়াতে চাই ল'ব কি পোষ্ট দিব পাৰে, গোটেইকেইটা আপোনালোকে চাই ল'ব পাৰিব। আপোনালোকৰ কোৱালিফিকেশ্যন অনুযায়ী আপোনালোকৰ নিজৰ পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। তো এইজন কেণ্ডিডেটৰ মই এক্সাইজ কনষ্টেবল ইন এক্সাইজ ডিপাৰ্টমেণ্টৰ বাবে এপ্লাই কৰি দিম। তো এপ্লাইত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ অ'পেন হ'ব। প্ৰথমে আপোনালোকে কিছুমান কুৱেশ্যন সোধা থাকিব ইয়াতে, আৰু ষ্টেপ 2ত দিয়া আছে পষ্ট চিলেকশ্যন, ষ্টেপ 3ত পাৰ্চনেল ডিটেইলছ, আৰু ষ্টেপ 4ত দিয়া হ'ব একাডেমিক ডিটেইলছ। তো ইয়াতে সুধিছে কুৱেশ্যন, ডু ইউ হেভ NCC চাৰ্টিফিকেট? যদিহে আছে তেন্তে য়েছ কৰিব, যদিহে নাই ন' কৰিব। যদিহে আছে কয় তেন্তে আপোনালোক চুজ কৰিব লাগিব A নে B নে C। তো যিহেতু মোৰ অথবা এইজন কেণ্ডিডেটৰ নাই, তো ন' দিছোঁ আৰু ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব। তো নেক্সট ষ্টেপ 2লৈ গৈছে। তো পষ্ট চিলেকশ্যন কৰিবলৈ কৈছে আপোনালোকে, চিলেক্ট পষ্ট এক্সাইজ কনষ্টেবল। তো ইয়াতে ছেভ এণ্ড প্ৰচিড কৰি দিব। প্ৰথমে ছাবমিট কৰি ল'ব। ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ ইয়াত দেখা পাইছে, এতিয়া আপোনালোকৰ ছেভ এণ্ড প্ৰচিড কৰি দিব। তো এতিয়া ষ্টেপ 3লৈ গৈছোঁ আমি। তো ইয়াতে আপোনালোকক পাৰ্চনেল ডিটেইলছ ফৰ এডভাৰটাইজমেণ্ট ফৰ ৰিকুৱাৰমেণ্ট। তো ইয়াতে আপোনালোকৰ ডকুমেণ্টছসমূহ আপলোড কৰিব লাগিব। তো এই ধৰণে আপোনালোকে যেতিয়াই
আপলোড কৰিব তেতিয়া আপোনালোকৰ এই ধৰণে আপোনালোকৰ ডকুমেণ্টছসমূহ চাব পাৰিব। তো অলপ নেটটো শ্ল' হৈছে, তো সেই গতিকে ওলোৱা নাই, মই আপোনালোকক দেখুৱাই আছোঁ। তো এই ধৰণে আপোনালোকে নিজৰ ডকুমেণ্টছসমূহ চাব পাৰিব। কি লাগিব আপোনালোকে নিশ্চয় গম পালেই, মই আগৰ ভিডিঅ'টো আপোনালোকক ডিছকাছ কৰিছোঁ। তো কাষ্ট চাৰ্টিফিকেট লাগিব, পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট, এজ প্ৰুফ, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট আৰু ফটো আৰু ছিগনেচাৰ। তো এইকেইটা লাগিব আপোনালোকৰ। এইবোৰ আপোনালোকৰ আগতীয়াকৈ ফিল হৈ থাকিব, যিহেতু আপোনালোকে আগতে ফিল আপ কৰিছে। তো 7 প্ৰচিড কৰি দিব। তো শেষৰটো ষ্টেপ একাডেমিক্স ডিটেইলছত আমি গৈছোঁ। তো ইয়াতে চাব পাৰিব আপোনালোকৰ ডকুমেণ্টছসমূহ কেনেধৰণে দিয়া আছে। নেটটো অলপ শ্ল', এই ধৰণে দেখা পাব আপোনালোকৰ ডকুমেণ্টছসমূহ। তো শেষত আছে আপোনালোকৰ 7 প্ৰিভিউ। 7 প্ৰিভিউত আপোনালোকে এপ্লিকেশ্যনখনো আপোনালোকে কি ফিল কৰিলে সকলোবোৰ চাব পাৰিব প্ৰথমৰ পৰা। নেম, ছিগনেচাৰ শুদ্ধ হৈছে নাই হোৱা আপোনালোকে চাই ল'ব সকলোবোৰ। সকলোবোৰ চোৱাৰ পিছত আপোনালোকে কি কৰিব, শেষলৈ এই আপোনালোকৰ কনফাৰ্মটো আছে, কনফাৰ্মত ক্লিক কৰিলে আপোনালোকৰ এপ্লিকেশ্যন সম্পূৰ্ণ হৈ যাব। তো ইয়াতে ক্লিক কৰি দিব কনফাৰ্মত। তো ইয়াতে দিয়া আছে প্লিজ চেক এণ্ড কনফাৰ্ম ইউৰ ডিটেইলছ বিফ'ৰ ৰেজিষ্ট্ৰেশ্যন, ডাটা ওৱান্স ছাবমিটেড কেন নট বি চেঞ্জ। যেতিয়া আপোনালোকৰ ডাটাসমূহ ছাবমিট হৈ যাব তেতিয়া আপোনালোকে চেঞ্জ কৰিব নোৱাৰিব। তো সেই গতিকে আপোনালোকে প্ৰথমে চাই ল'বলৈ কৈছে। তো মোৰ চোৱা হৈ গ'ল, তো অ'কে ক্লিক কৰি দিব। অ'কে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ OTP এটা আহিব। OTPটো আপোনালোকে ইয়াতে পুট কৰিলে আপোনালোকৰ ছাবমিট হৈ যাব। তো এই ধৰণে আপোনালোকৰ OTPটো পাই যাব। OTPটো আপোনালোকে ইয়াতে ছাবমিট কৰি দিব। ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ এখন এডভাৰটাইজমেণ্ট ডাউনলোড দিব পাৰিব। এতিয়া ইয়াত দেখা পাইছে 2 নম্বৰতে এক্সাইজ কনষ্টেবল ইন এক্সাইজ ডিপাৰ্টমেণ্টৰ ইয়াতে একনলেজমেণ্ট ফৰ্মখন ডাউনলোড কৰিব পাৰিব। তো ইয়াতে ক্লিক কৰি দিব আৰু ডাউনলোড কৰিব নিজৰ, আৰু প্ৰিণ্ট আউট কৰি ল'ব আপোনালোকে। তো ইয়াতে চাব পাৰিব আপোনালোকৰ কেনেধৰণে ওলায় আপোনালোকৰ ফৰ্মখন। এইখন হৈছে আপোনালোকৰ। তো আপোনালোকে দেখিলে আপোনালোকক কেনেধৰণে নিজৰ মোবাইলতে এক্সাইজ কনষ্টেবলৰ বাবে এপ্লাই কৰিব, সকলোবোৰ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিলোঁ। তো যদিহে আপোনালোকৰ কিবা কুৱেশ্যন থাকে তেন্তে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো সহায়ক বুলি ভাবিছে তেন্তে নিশ্চয় লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু বন্ধুবৰ্গলৈ যিমান পাৰে শ্বেয়াৰ কৰি দিব, যাতে নিজৰ মোবাইলতে তেওঁলোকে অনলাইনসমূহ কৰিব পাৰে। তো ধন্যবাদ, আজিলৈ আহোঁ, নেক্সট ভিডিঅ'ত লগ পাম।